নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দুটা সংবাদ গুৱাহাটীত আইডি হোম স্থাপন কৰা আলফা স্বাধীনৰ লিংকমেনক গ্ৰেপ্তাৰ কৰা হৈছে যোৰহাট আৰক্ষীৰ জালত মানৱকলিতা তিতাবৰৰ পৰা মানৱকলিতাক যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বৰ্তমান মানৱে স্বীকাৰ কৰিছে সংস্থাপনৰ কথা আইডি চিৰাঙৰ দ্বিতীয় দীপক পাটৰী গ্ৰেপ্তাৰ দ্বিতীয় বঙাইগাঁৱৰ হৈ থকা অৱস্থাত ভুৱা নথি পত্ৰৰে পৰিবহণ বিষয়াগৰাকীয়ে পঞ্জীয়ন কৰিছিলে প্ৰায় 400 বাহন 417খন বাহন পঞ্জীয়ন কৰি বৃহৎ কেলেংকাৰী সংঘটিত কৰাৰ অভিযোগ উঠিছে মহানগৰীৰ ব্ৰহ্মপুত্ৰত ছাত্ৰৰ সলিল সমাধি ফেৰীৰ পৰা পিছলি ব্ৰহ্মপুত্ৰত পৰিছিল দুই ছাত্ৰ কৃষ্ণ আদিত্য বাস্কৰ নামৰ ছাত্ৰৰ মৃতদেহ উদ্ধাৰ কটন কলেজিয়েট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ আছিল মৃত কৃষ্ণ জীৱন্তে উদ্ধাৰ হৈছে ছাহিল বাস্কৰ নামৰ আনজন ছাত্ৰ বিশাল চুবিন প্ৰবঞ্চনাৰ জালত ভৰি দি বিপদত এতিয়া ডিব্ৰুগড়ৰ কেইবাগৰাকীও নামী দামী চিকিৎসক চিকিৎসককেইজনে ধন বিনিয়োগ কৰাৰ কথা স্বীকাৰ কৰিছিলে বিশালে চিকিৎসক কেইগৰাকী লৈ জাননী প্ৰেৰণ কৰাৰ যোজা কৰিছে এতিয়া ডিব্ৰুগড় আৰক্ষীয়ে ট্ৰেডিং প্ৰবঞ্চনাক লৈ তৎপৰ ডিব্ৰুগড় আৰক্ষীয়ে চুমি বৰা ৰাজীৱ বৰা বাণীপুৰা 7 নম্বৰ বাইলেনত থকা ঘৰটোত অভিযান কৰিছে বিগত 6 দিনে চলা অভিযানত আৰক্ষীয়ে জব্দ কৰিছে বহু অলংকাৰ ক্ৰয় কৰা ৰচিদ নামী দামী পাৰ্চ মূল্যৱান সামগ্ৰীৰ লগতে আপত্তিজনক নথি গহপুৰত ৱাই বি ৱাই কাণ্ডৰ মূল প্ৰবঞ্চকক আটক কৰিছে বৰ্তমানলৈকে 3 জন লোকক আটক কৰিছে গহপুৰ আৰক্ষীয়ে ধৃত শিক্ষক মিথিংগান নাৰ্জাৰী আৰু অনিৰাম বসুমতাৰী গহপুৰত ৱাই বি ৱাইৰ জৰিয়তে লুটিছিল 1,00,000 টকা ভুৱা ট্ৰেডিং এপ ৱাই বি ৱাইৰ জৰিয়তে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কৰিছিল লুণ্ঠনবাজ ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডৰ তদন্তৰ বাবে ইডি আৰু আয়কৰ বিভাগলৈ চিঠি লিখিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰয়োজনত চি বি আইকো হস্তান্তৰ কৰা হ'ব তদন্তৰ দায়িত্ব ঘটনাত জড়িত সকলো অভিযুক্তকে গ্ৰেপ্তাৰ কৰিব বুলি সকিয়নি ট্ৰেডিং প্ৰবঞ্চক স্বপ্ননীল দাসৰ বিৰুদ্ধে মুখ খোলাৰ আশ্ৰাফুল হকক এইবাৰ ইউটিউবাৰে ভাবুকি দিছে ইউটিউবাৰ ভাস্কৰ দত্তই ফোনযোগে ভাবুকি প্ৰদান কৰাৰ অভিযোগ পূৰ্বে ভাস্কৰ দত্তই টকাৰ বিনিময়ত স্বপ্ননীলৰ হৈ প্ৰচাৰ কৰিছিল এই অভিযোগ আনিছিল আশ্ৰাফুলে ধেমাজি চিলাপথাৰৰ অকাজান শান্তিপুৰত হেণ্ড গ্ৰেনেড উদ্ধাৰ হৈ চাঞ্চল্য উন্মুক্ত অৱস্থাত 515 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মীয়মান অৱস্থাত থকা উৰণীয়া সেতুৰ নিচে কাষতে উদ্ধাৰ কৰা হৈছে এটি হেণ্ড গ্ৰেনেড চিলাপথাৰ আৰক্ষীয়ে গ্ৰেনেডটো উদ্ধাৰ কৰি তদন্ত কৰি আছে নগাঁও চৰকাৰী চাকৰিৰ মুকলি বজাৰ বহিছে কলেজৰ সহায়কৰ পদত নিযুক্তিৰ নামত উৎকোচ লোৱাৰ অভিযোগ দীপজ্যোতি বৰা নামৰ এগৰাকী প্ৰবক্তাৰ বিৰুদ্ধে কেমেৰাৰ সন্মুখতে ধন ললে প্ৰবক্তাগৰাকীয়ে ৰহাৰ ডিমত কিশোৰী ছাত্ৰীক ধৰ্ষণ বৃদ্ধ শিক্ষকৰ ৰূপেন দাস নামৰ শিক্ষকজনৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ চাকৰিৰ পৰা অৱসৰ ল'বলৈ মাত্ৰ 4 মাহ বাকী থকা অৱস্থাতে জঘন্য কাণ্ড কৰাৰ অভিযোগ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যন ADRE নকল কৰিলে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব প্ৰাৰ্থী নকল সন্দৰ্ভত বিধানসভাত ইতিমধ্যে অনা হৈছে বিশেষ আইন ফেচবুক যোগে এই মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পৰীক্ষাৰ সময়ত চৰকাৰে মুকলি কৰিব হেল্পলাইন নম্বৰ এডিআৰী স্বচ্ছ আৰু নিকাভাৱে অনুষ্ঠিত কৰাৰ বাবে তৎপৰ হৈছে চৰকাৰ এডিআৰী সন্দৰ্ভত জিলা আয়ুক্তসকলৰ সৈতে আজি মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ বৈঠকত সকলো বিষয় পুংখানুপুংখভাৱে আলোচনা কৰিব মুখ্যমন্ত্ৰীয়ে চেৰাপুঞ্জী ভ্ৰমণলৈ গৈ মেঘালয় আৰক্ষীৰ হাৰাশাস্তিৰ সন্মুখীন হৈছে অসমৰ পৰ্যটকৰ দল এটা মেঘালয় আৰক্ষীৰ মৰ্মতালীৰ বাবে উৰেত নিশা গাড়ীত বহি থানা চহৰত কটাবলগীয়া হ'ল অসমৰ পৰ্যটকৰ দলটোৱে 6 ছেপ্টেম্বৰৰ পৰাই তেওঁলোকে তেনেকৈ আছে দবকাৰ সৰুপথাৰ যমুনামুখত বিধ্বংসী ধুমুহাত ঘৰৰ ওপৰত গছ বাগৰি পৰিল আহত হৈছে কেইবাগৰাকী সৰুপথাৰৰ মীৰা সতনামীৰ ঘৰৰ ওপৰতে বাগৰি পৰিছিল গছজোপা বন্যজন্তুৰ বিচৰণত ভয় শংকাত কাম কৰিবলগীয়া হৈছে এতিয়া কলিয়াবৰ চাহ বাগিচাৰ শ্ৰমিকসকলে দুটাকৈ ঢেকীয়াপতীয়া বাঘে বিচৰণ কৰিছে সমান্তৰালকৈ দুটা বনৰীয়া মহেও বিচৰণ কৰি আছে নগাপথাৰ এলেকাত বাঘৰ লগতে কলিয়াবৰ বনাঞ্চলত এতিয়া জনাঞ্চললৈ সোমাই অহা জীৱ জন্তুৰ বিচৰণ উত্তৰ গুৱাহাটীত ৰাইজে চোৰক ধৰি কটাই দিছে আৰক্ষীক শিলাগ্ৰান্তৰ শ্মশানৰ লোৰ ৰেলিং চুৰ কৰি থকা অৱস্থাত সেই গেঙক ৰাইজে ধৰি উত্তম মধ্যমপুৰে আৰক্ষীক চমজাই দিলে উত্তৰ গুৱাহাটী কাটিং পাহাৰত অঘটন গা ধুবলৈ গৈ পুখুৰীত পৰি এজন লোকৰ মৃত্যু ঘটিছে মৃত লোকগৰাকী তামোলপুৰ দৰঙা মেলাৰ অভাৱ বসুমতাৰী স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাজপথত পুৰণি গোদামৰ মহিলা সমাজ ওলাই আহি পবিত্ৰ ভাদ মাহত নামঘৰীৰ প্ৰখৰ ৰোডত ৰাজপথলৈ ওলাই আহিল শ শ মহিলা বৰপেটা দলঙৰ পৰা মৰা নদীত জাপ দিলে যুৱক এজনে বৰপেটা জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপতে এই ঘটনা নৈত সন্ধানহীন যুৱকজন সুন্দৰী দিয়া দক্ষিণ হাতীৰ ধনমণি দাস বুলি জনা গৈছে দুৰ্ঘটনাক লৈ তিতাবৰৰ চুঙিত উত্তপ্ত পৰিস্থিতি দুৰ্ঘটনাস্থলীত দূৰে দুনিশা পৰি থাকিল মৃতদেহ মৃত লোকজন ৰাজাৰাম ভূমিজ আৰক্ষীৰ গাফিলতিৰ বাবে লোকজনৰ মৃত্যুৰ অভিযোগ ৰাইজৰ বোকাখাত বিহাৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা কিয়া বাহন আৰু বাইকৰ সংঘৰ্ষত নিহত দুজন লোক ঘটনাস্থলীত আৰক্ষীৰ লগতে উপস্থিত হৈছে মন্ত্ৰী অতুল বৰা জালুকবাৰীৰ 7 মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত প্ৰচণ্ড খুন্দা এখন ছুইফ্ট ডিজায়াৰ বাহনৰ খুন্দা মাৰি ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰে বাহনখন কথম্পি প্ৰাণৰক্ষা পৰিছে বাহনৰ চালকৰ
পহিলা অক্টোবৰৰ পৰা পৰ্যটকৰ বাবে মুকলি হ'ব বিশ্ব পৰ্যটন ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা 2024-25 পৰ্যটন বৰ্ষৰ আৰম্ভণিৰ বাবে যুদ্ধকালীন প্ৰস্তুতিত ব্যস্ত এতিয়া ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আগন্তুক পৰ্যটন বৰ্ষত পৰ্যটকৰ নিৰাপত্তাৰ দিশটো বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছে কহৰা আৰু বাগৰি বনাঞ্চলৰ পৰ্যটকৰ বাবে আশ্চৰ্যজনক সমল সন্নিৱিষ্ট হ'ব আগন্তুক পৰ্যটন বৰ্ষটোত আনহাতে চাইক্লিং ট্ৰেকিং আৰু বাৰ্ড ৱাচিং চাৰ্কিটৰ সংযোজনেৰে পৰ্যটকৰ বাবে আকৰ্ষণীয় কৰাৰ পৰিকল্পনা কৰা হৈছে বুঢ়া পাহাৰ বনাঞ্চলখনক পৰ্বতাৰোহত শিল বালি মাফিয়াৰ দ্বাৰা আক্ৰমণ চলিছে ৰাজ ফাঁকি দি মাফিয়া অবৈধভাৱে খনন অব্যাহত ৰাখিছে বেকী নৈখনত বৰপেটাৰোহত বন বিভাগৰ অভিযানত কাৰীৰ দলে জব্দ কৰিছে চালানবিহীন তিনিখনকৈ শিল বালি ভৰ্তি ডাম্পাৰ নদৰ সমষ্টিৰ অন্তৰ্গত বালিপৰা উদমাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত দীঘলীৰ গাঁও পথ নিৰ্মাণত ব্যাপক বিসংগতিৰ অভিযোগ নিৰ্মাণ কৰা মাত্ৰ তিনিটা দিন নহওঁতেই চপৰা চপৰি খহি গ'ল পথৰ বিটুমিন পথছোৱা ঠিকাদাৰে কৰা বিসংগতিত জাঙোল খাই উঠিছে বিধায়ক পদ্ম হাজৰিকা নিমাতীঘাটৰ ফেৰী দুৰ্ঘটনাৰ তিনিটা বছৰ অভিশপ্ত দিনটো সোঁৱৰি মাজুলী কমলাবাৰী ফেৰী ঘাটত প্ৰাৰ্থনা কৰিলে ফেৰী কৰ্মচাৰীসকলে 2021 চনৰ 8 ছেপ্টেম্বৰতে সংঘটিত হৈছিলে এই কৰুণ দুৰ্ঘটনা মহানগৰী সিজুবাৰী ঈদগাহ খেলপথাৰত ৰাজহুৱা প্ৰতিবাদী সভা কনকলতা বৰুৱা পথছোৱা ডাম্পিং গ্ৰাউণ্ড স্থাপন কৰাক লৈ প্ৰতিবাদী সভা পতা হৈছে অশান্ত পৰিস্থিতিৰ মাজতে ৰাজ্যপালক সাক্ষাৎ কৰিলে মণিপুৰৰ মুখ্যমন্ত্ৰী ৰাজ্যপাল শ্ৰী এল পি আচাৰ্যৰ সৈতে ৰাজভৱনত গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ল মুখ্যমন্ত্ৰী এন বীৰেন সিংসহ মন্ত্ৰীসভাৰ সদস্যসকলে দিল্লীৰ কাৰখানা ভয়ংকৰ জুই দিল্লীৰ ৱাকাৱালা অঞ্চলত এটা ফেক্টৰীত লাগিল জুই অগ্নি নিৰ্বাপনৰ বাবে ঘটনাস্থলীত উপস্থিত হয় অগ্নি নিৰ্বাপকৰ মুঠ 26খনকৈ বাহন হতাহত হোৱা নাই সৌভাগ্যক্ৰমে কোনো লোক লক্ষ্ণৌত হঠাৎ তাজপথৰ দৰে খহি পৰিল অট্টালিকা এটা এই ঘটনাত মৃত্যুক আঁকোৱালি লৈছে 8গৰাকী লোকে আহত অৱস্থাত উদ্ধাৰ কৰা হৈছে 28জনৰ অধিক লোকৰ নিমিষতে ধ্বংসস্তূপত পৰিণত হৈছে অট্টালিকাটো ঔষধ ব্যৱহাৰ গুদাম হিচাপে ব্যৱহাৰ কৰা হৈছিল অট্টালিকাটো শনিবাৰে বিয়লি 5 বজাত সংঘটিত হোৱা এই ঘটনা ধ্বংসস্তূপস্থলীৰ পৰা ঘণ্টাৰ কিবা ঘণ্টাৰ পিছত অভিযান চলাই NDRF STRFয়ে বহু লোকক উদ্ধাৰ কৰে কংগ্ৰেছৰ যোগদান ৰিপুণ বৰাৰ AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত যোগদান কৰিলে ৰিপুণ বৰাই চৰাইদেউ জিলা মথুৰাপুৰত অনুষ্ঠিত প্ৰদেশ কংগ্ৰেছৰ কাৰ্যনিৰ্বাহক সভাত কংগ্ৰেছ দলত যোগদান কৰিলে প্ৰাক্তন কংগ্ৰেছৰ সাংসদ ৰঞ্জনে তৃণমূল কংগ্ৰেছৰ মুঠ 33জন সদস্যৰ কংগ্ৰেছৰ যোগদান অনুষ্ঠানত উপস্থিত থাকে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া সাংসদ প্ৰদীপ বৰদলৈ ৰকিবুল হুছেইনৰ লগতে আন বহুকেইগৰাকী নেতা শিলচৰৰ অভিজিৎ পালৰ বিৰুদ্ধে কংগ্ৰেছ কৰ্মীৰ ক্ষোভ বৰজালেংগা ব্লকৰ ইৰংমাৰা আৰু লোহাৰ বান মণ্ডলত অভিজিৎ পালৰ প্ৰতিমূৰ্তি দাহ কৰি ক্ষুব্ধ কংগ্ৰেছে প্ৰতিবাদ কৰে চৰাইদেউ কংগ্ৰেছৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভাত সভা গ্ৰহণ কৰিব কেইবাটাও সিদ্ধান্ত সভা গৃহীত হ'ব গুৱাহাটীৰ বৈঠকত লোৱা কেইবাটাও প্ৰস্তাৱ চৰাইদেউ মৈদাম ক্ষেত্ৰত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতৃত্বৰ মৈদাম ক্ষেত্ৰত প্ৰজ্বলন কৰিলে বন্তি চৰাইদেউ মৈদাম পৰিদৰ্শন প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগতে অসম কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং সাংসদ প্ৰদীপ বৰদলৈ আৰু ৰকিবুল হুছেইনক আমেৰিকাত কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী টেক্সাছৰ DFW বিমানবন্দৰত ৰাহুল গান্ধীক উষ্ম আদৰণি জনালে প্ৰৱাসী ভাৰতীয় আৰু কংগ্ৰেছ সমৰ্থকসকলে ৱাকাফ সম্পত্তি বিধেয়ক সন্দৰ্ভত প্ৰতিজ্ঞা বাতৰি নাজমনৰ চৰকাৰে লোকসভাত ৱাকাফ সংশোধনী বিধেয়ক উত্থাপন কৰিছিল যদিও বিৰোধীৰ তীব্ৰ বিৰোধিতাৰ বাবে গৃহীত কৰিব পৰা নাই বুলি মন্তব্য কৰিছে আজমনে বাইহাটাৰ কমলপুৰত ফুটবল প্ৰতিযোগিতা দ্বিতীয় বৰ্ষত ধৰি দিলে অনন্ত ৰাম দাস আৰু গণপতি মজুমদাৰৰ পুৰণি ফুটবল প্ৰতিযোগিতাখন 98 সংখ্যক উপজা দিনত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক স্মৰণ কৰা হৈছে কলাক্ষেত্ৰৰ সুধাকণ্ঠলৈ শ্ৰদ্ধাঞ্জলি নিবেদনৰ বাবে অনুষ্ঠিত হয় সমন্বয় দিৱস ভূপেন হাজৰিকা নিয়াৰ উদ্যোগত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে অনুষ্ঠান মহানগৰীৰ জালুকবাৰীস্থিত সুধাকণ্ঠৰ সমাধিক্ষেত্ৰৰ ভূপেনলৈ শ্ৰদ্ধা নিবেদন কৰা হৈছে সমাধিক্ষেত্ৰত ৰাজ্য চৰকাৰৰ উদ্যোগত অনুষ্ঠিত হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান মংগলদৈ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক স্মৰণ কৰিছে ডক্টৰ ভূপেন হাজৰিকা স্মৃতিৰক্ষা সমিতি দৰঙৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে সুধাকণ্ঠৰ 98 সংখ্যক জয়ন্তী উদযাপন কৰা হৈছে উপজা দিনত শিৱসাগৰৰ ভূপেন দাক স্মৰণ কৰা হৈছে শিৱসাগৰ দৰিকাপাৰৰ নিবাসী সুধাকণ্ঠ অনুৰাগী শিল্পী প্ৰবীণ মেছে পুৱাই ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে লগতে এই গীতৰ পৰিৱেশেৰে সুধাকণ্ঠক স্মৰণ কৰে মহানগৰীৰ দীঘলী পুখুৰীৰ পাৰত ভূপেন দাস স্মৰণ সদৌ ছাত্ৰ সন্থাৰ আছু উদ্যোগত কেতিয়াবাতে স্মৰণ কৰা হৈছে ভূপেন দাক প্ৰতি বছৰে ভূপেন দাৰ জন্মদিনটো আছুৱে দীঘলী পুখুৰীৰ পাৰতে উদ্দীপনা অনুষ্ঠানেৰে আয়োজন কৰি আহিছে ভূপেন দাৰ স্মৃতি সম্বন্ধন কৰি আজিও নষ্টালজিক হৈ উঠে ভূপেন দাই পাতি লোৱা মৰমৰ সৰু ভাই নৱৰ আলী কলিয়াবৰাৰ কুঠৰীত নৱৰ আলীৰ লগতে বৰশী বাই থাকোঁতেই কাজিৰঙা কাজিৰঙা শীৰ্ষক গীতটো সৃষ্টি কৰিছিলে ভূপেন দাই
Udakanor Pozani to Punar Sorsat Espur of Murlinat, Junior Pupen Hazarika Hisabe Purisit of Murlinat. Udakantar Git Gungunai Nostalgic Rutil, Kolaguru Bishnu Rapar, Putra Bidha, Gritiraz Rapa, Pupen Hazarika Hanito, Laugh for a Logote, Petri Bishnu Rapar, Hong Sparkle of Hapupen Hazarika, Tahani, Hipuna Lidin or Kota, the Ajibon on a Korea. Pokrajar Sahorot, Dr. Pupen Hazarikar, Hatanova Hotel, John Moribo, Japon Korahoi, Gurango, Dhan Sakro, Dugot, Sahorconor, JD Roots Tito, Railway Run, Kitur, Honglok Nos, Ohibidi, Rankono, Swat Hansa Dumista. Homoy Contact Piroti. Tinisukia, Makumar Hongkordev, Hihu Niketanot, Udhakanth Dr. Bhupen Hazarika, Debor Janmadin Upolokhe, YDM Art and Joke School, Echo Goraki Satra Satri Hojo, Dr. Bhupen Hazarika, Brihotam Protispeed on Konkora. Lakhetra, Rajo Bibagor, Dudinia Kormohala, Mishan Bhunhara, 3.0 Rupino Purbe, Onustito Hoi Ekormohala, Kormohala, Rupositake, DC, ADC, Rajo Sakur Bukwehokot, Jila Pojatoka, Homosakini, Kormohala, Rupotapon. October Potom Hokta Horpora, Rompopo Mission Bokunhara 3, Itibode Mitanapa, Bumi Hong Kranti of Pascon Bitho, Puri, Grihito Hose, Are A Sorkar or Kajakalati Hikoluke Bokunhara 3.0 Procrea Solitikibo. Matri Kazana Britir Sinta Sorsa Kurisa Sorkar, Porobotic Cabinet or Boitoko, Kazana Britiklo at a Hitandalwabo, Montebepers Raja Montreal Jugan Mohone. Banaras Hindu Biswabidyalayor Adhyapak Birinsi Kumar Sharmak Rashtriya Shikshak Bata Pradan Korile Rashtrapati Draupadi Murmue Shikshak Diwasor Dina Bata Grahanor Pisote Pradhanmantri Modi Bohojanamulok Sakshat Korile Adhyapak Gorakiye Dhekiajulir 15 Septemberot Onustito Hobo Adibasi Shanti Chuktir Dubosoriya Borshopurti Dhekiajulir Saha Bagisa Khelpotharot Adibasi Shanti Chuktir Ditiyo Borshopurti Udjapanor Prostutir Boost Lole Adibasi Kalyan Aru Unnoyon Porishodor CEM Durga Hastai Brother Sami, Hupen Uzirok, Moron, Korea Peggy, who is a control behind Tauzir, Ojogahati, Majum Kondo, Tekon, the Hongi Bissog, Ekon Hongi Bitalo, Bonbutan, Korile, are kicked in a homote, Sokulu to Kile, Hantauzir. Rasta Pocha, Jolisa Gulakator Satri, Goar, Melongo, Todosito Harbor Party of Modeling Protejogita, Hitabarjan Kurbula Hokim Muse, Gulakator Uha, Goronga, Ritangon, Kola, Honsuti Bika Kendra, Sokra Kisato Satri. Baksa Himanto, the Prakritic, Parhangota, Rekar Ketrots, as I have been Hongkoton Homohor, Dabota Hilfaki Honikor Moklarajon, Baksa, Jila, Parpota, Himanto, Putan Putti, Onusito Hose Kormohalaka. Dagon Kiri Samanomitar Bath, Uttor Tripura, Harmonogor, Egoraki, Krihokor, Ganganogor, Gaur Bakinda, Indro Kumar Sinhai, there do ekor, Matite, Kurise, Dragon Follower, Dangor Kitty. Mahanagari Maspa Hansruti Prokolpot, Sachin Hormar, Dwara Rosito, Tritiohon Grantho, Adi Manopor, John Maru Pitibi, Bipina Pantolo, Unuson Korahoi, Nupur, Cultural Academy, Ajon Kora, Unustan, Unuson Korahoi, Grantho. Momaga, Jila Purpon, Pakor, Kajalopora, Duida Lokatakora, Judy Hupar, Kijalopor, Zaibali, or Mustafa Rofe, Linko, Judy Hupar, Pradito Kajalor, Eduida Lok, Reprako, Duida Lok, Jara. Captain Sotte Ceremonio Depok Patri Mohanagri Korot Obijan Solisa Dijok Logot Lue, Habari Yarubari Toka, Korot Obijan, Bongaga, Poribohan Pika Jalot, who is in Epia Pogunity. Trading from Monsana Kandor, Toronto Babe, SIT Goton, the Aji Hongjukta Porakor, Nitrita, Hajonia, SIT Goton Korahose, SIT, Hajonia, Dolota, Sedibur, Trito Aruki, Otikok, Dinichar Aruki, Porito Hog, Arusia, Dilu Aruki, Otikok. Away got Arukir, Jalapurse. Head gauge trading app or Namoni Homer Mul Nayok Abdul Hai Abdul Hai Kenika Papri Aruke Borpeta Prato Kurile Namoni Homer Borpeta Bongan Haja Haja Luka Protana Kori Aki Putiro Tiktokalun Ponoro Pijubase. It even a Monipura on Hose Dronam. X September on Monipur Code Trukot Honijana Kuki Grapontie Solwa Drone Akaman of Lotte Dujon Luki Hoto Husile Nogoraki Luka Katapu Husile. Tripura Dharmanagar Atok Kora Husi Sari Bangladeshi Nagoriko Sariyojone Obojomabe Part of Probe Kurisile. LIC-r কাৰ্যালয়ৰ সন্মুখতে আৰক্ষী আটক কৰিছে বাংলাদেশী নাগৰিক কেইজনক হৃত বাংলাদেশৰ বগেৰহাট জিলাৰ একেজন বাসিন্দা ৰাজকটৰ পৰা ৰাজ্যটোলৈ প্ৰত্যাৱৰ্তন কৰা মল্ল জুজাৰ বিনেশ ফোকাটে নিৰ্বাচন খেলিব হৰিয়ানাৰ পৰা জলানা বিধানসভা সমষ্টিৰ প্ৰাৰ্থী হ'ব বিনেশ ফোকাট হ'বৰে কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন সমিতিৰ বৈঠকত নাম স্মৰণ কৰা হৈছে ফোকাট ভাৰতীয় মল্ল জুজাৰু হন্থাৰ বিতৰ্কিত সভাপতি তথা বিজেপি নেতা বৃজভূষণ সিংৰ বিৰুদ্ধে চলা যৌন নিৰ্যাতনৰ গুছৰ তাৰ কথা উল্লেখ কৰি তেওঁ কয় যে খেলুৱৈসকলৰ চকুপানী কংগ্ৰেছলৈহে বুজি উঠিছিল ডিব্ৰুগড়ৰ মিনি হস্পিটেলৰ স্থাপন সন্দৰ্ভত কংগ্ৰেছ সাংসদ ডকুমেণ্ট হোসেনে প্ৰতিক্ৰিয়া দিছে সাংসদগৰাকীয়ে অসমৰ ধুবুৰী ডিব্ৰুগড় আৰু শিলচৰত স্থায়ীভাৱে হাই কোৰ্টৰ শাখা স্থাপনৰ পৰামৰ্শ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী
সামগ্রী উপনির্বাচনত পুত্র প্রার্থিতা সন্দর্ভত প্রতিক্রিয়া দিছে রকিবুল হোসেনে ক্রিকেটারৰ লড়া যদি ক্রিকেটার হব পারে এজন রাজনৈতিক নেতার লড়া কিয় রাজনীতি করব নয় বলে মন্তব্য যুক্তি দাঙি ধরেছে বিপ্লব শর্মা আয়োগের প্রতিবেদন সন্দর্ভত বিজেপি সরকারের বিরুদ্ধে সরব হয়ে পড়ল কংগ্রেস রাজনৈতিক হেঁচা সরকারে প্রতিবেদন পেলায় থার অভিযোগ কংগ্রেসের এটিও সরকারে দহটা অনুচ্ছেদ অনুমতি জানাই নাই বলে দাবি উত্থাপন করেছে কংগ্রেসে স্বজনগোষ্ঠীর জনজাতিকরণ বিচারে কংগ্রেসে স্বজনগোষ্ঠীর জনজাতিকরণের বাবে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ 2013 সনের 9 ডিসেম্বর পদক্ষেপ লৈছিল বলে দাবি করেছে কংগ্রেসে প্রেম প্রবঞ্চকক লৈ প্রতিক্রিয়া দিছে কংগ্রেস সাংসদ প্রদীপ বৰদলৈয়ে রাজ্য সরকারে এইবোৰত কিয় ইডি নলগায় বলে প্রশ্ন তুলিছে বিশাল কাণ্ডত হাঙুর খা সুমি বৰা আর তার্কিক বৰাক লৈও প্রতিক্রিয়া দিছে নীতি আয়োগত আরম্ভ হয়েছে UPPL BPFর একত্রীকরণের প্রক্রিয়া বড়জাতির স্বার্থত একলগ হব বিচারে দুটা আঞ্চলিক দল এপসুর আহ্বানের পিছতে দল দুটার একত্রীকরণত আগভাগ লৈছে UPPLর সাংসদ রণগৌড়া নার্সারি আর BPFর বিধায়ক রবিনাম নার্সারিয়ে UPPLর সঙ্গে মিত্রতাত হিউ সঙ্গে দিছে BPFে অবশ্যই একত্রীকরণের প্রক্রিয়া সন্দর্ভত এটিও মুখ খোলা নাই UPPLে বাক্সা বাগানপাড়া পরিষদীয় সমষ্টির সুবনখাটাত UPPL দলের বৃহৎ যোগদান কার্যসূচী প্রায় 2 শতাধিক বিভিন্ন দলের নেতা কর্মীয়ে যোগদান করলে প্রমোদ বড়োর নেতৃত্বাধীন UPPL দলত BTC পরিষদের অধ্যক্ষ কাতিরাম বড়োর উপস্থিতি যোগদান কার্যসূচী শারীর প্রতিবন্ধকতা নিউচি প্যারিস প্যারালিম্পিকত জীবনের জয়গান গাইছে এদল ভারতীয় এই সকলের মাজত আছে উত্তর পূবর প্রথমগী প্যারালিম্পিকত পদক জয়ী নাগালেন্ডর হোকাটো হোতেজে এবার প্যারালিম্পিকত ব্রঞ্জর পদক লাভ করার উপরই 2022 সনের এশিয়ান প্যারা গেমসতো ব্রঞ্জর পদক আর 2022 সনত মরক্কো গ্রাঁ প্রিত রূপর পদক লাভ করেছিল হোকাটো হোতেজে সেমাই সেমার ব্রঞ্জর পদকে প্যারালিম্পিকত ভারতের মুঠ পদকের সংখ্যা 27 বৃদ্ধি করলে 2002 সনের 14 অক্টোবর ভারতীয় সেনাবাহিনীর কাউন্টার ইনফিল্ট্রেশন অপারেশনের সময়সাতে হওয়া মাইন বিস্ফোরণের বা ভরিখন হেরাইছিল সেমাই গোয়ালপাড়ার লক্ষীপুর প্রতিযোগিতামূলক ফুটবল খেলার চূড়ান্ত খেল হব উদ্বোধন করলে গুহী লোকসভা সমষ্টির সাংসদ বিজুল কলিতা মেধিয়ে বালাচারী নব উদিত যুব সংঘর সৌজন্য বালাচরী খেলপথার অনুষ্ঠিত হয়েছে প্রাইজ মানি ফুটবল প্রতিযোগিতাখন আসর সাধারণ সম্পাদক শঙ্কর জ্যোতি বরুয়ার বিরুদ্ধে দিসপুর থানায় গোচর রুজু হয়েছে এগারী যুবতীয় দাখিল করেছে এজাহার গার্জিয়ান নিয়ার হেমকিতার কেবাটাও ধারা শঙ্করজ্যোতির বিরুদ্ধে রুজু করা হয়েছে গোচর ট্রেনিং প্রবঞ্চক বিশাল ফুকনক জেললে প্রেরণ করা হয়েছে ডিব্রুগড় আরক্ষীয় পুনের জিম্মা নিবিচারে শনিবারে আরক্ষীর জিম্মার মেয়াদ উকলিছিল বিশালর বিশালের সঙ্গে সুমির সম্পর্ক সন্দর্ভত ডিব্রুগড় আরক্ষীর অভিযান সুমির এজন বিশেষ বন্ধু কেবাবারও থানায় মাতি সোধা পোছা করেছে আরক্ষী শুক্রবার সন্ধ্যা আরক্ষী সোধা পোছা করবলে থানায় মাতি আনিছিল সুমির এগারী বান্ধবী আরক্ষীর জেরাত বিশালে নকলে সুমির কথা প্রিয় সংখ্যা ছয় বলে আরক্ষীর আগ্রহ প্রকাশ করেছে বিশালে বিশালের বাহনের পঞ্জীয়নত ছয় সংখ্যাটো প্রাধান্য দিয়া হয়েছিল বলে উল্লেখ করেছে স্মার্ট আরক্ষীর লুকা ভাকু রিল অভিনেত্রী সুমির মুখ্যমন্ত্রীর নির্দেশের পিছতো ছটা দিনে বিশাল কাণ্ড রিল অভিনেত্রী সুমি বরা আর স্বামী তার্কিক বরা গ্রেপ্তারের ব্যর্থ হয়েছে আরক্ষী ট্রেডিং কাণ্ডক লৈ পুনৰ স্পষ্টীকৰণ দিছে দীক্ষু শর্মায় কোনো বেআইনী কাম নকৰে বুলি মন্তব্য কৰিছে দীক্ষুয়ে কাৰ পৰা উপহার হিসাবে গাড়ী বা অন্যান্য সম্পত্তি লাভ কৰা কাৰো পৰা নাই বুলি মন্তব্য কৰিছে স্পষ্টীকৰণ দিছে কণ্ঠশিল্পীগৰাকীয়ে ট্রেডিং প্ৰবঞ্চনা কাণ্ড তিতাপৰা বৰহলা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অবিনাশ পাৰ্ধিয়া নামৰ এজন যুৱকক ডিব্ৰুগড়ত অনলাইন ট্ৰেডিঙৰ নামত পুনৰ পোহৰ লৈছে 500 কোটি টকীয়া কেলেংকাৰী বিগ বিগুল নামৰ প্ৰতিষ্ঠানটোৰ জৰিয়তে লুট কৰাৰ কথা পোহৰলৈ সপোন দাসৰ সমৰ্থকৰ বিৰুদ্ধে গোচৰ হাতী কাম থানাত ট্ৰেডিং কেলেংকাৰীক লৈ মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য SITI-এ তদন্ত কৰিব অনলাইন ট্ৰেডিং কেলেংকাৰী আধাৰ কাৰ্ড লাভ কৰা প্ৰক্ৰিয়াটো অধিক কঠিন হ'ব আধাৰৰ বাবে পুংখানুপুংখভাৱে বিবেচনা কৰা হ'ব মন্তব্য কৰিছে অসম চুক্তিক লৈ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অসম চৰকাৰৰ আওতাত পৰে কেইটামান অনুমোদনাৱলী দক্ষিণ কামৰূপৰ নগৰবেৰা বিধ্বস্ত দলঙৰ ৰেলিং ভাঙি নৈত পৰিল কণমানি ছাত্ৰ দলঙতে উলমি ৰল ছাত্ৰজনৰ স্কুল বেগ লামডিঙৰ তৃতীয় শ্ৰেণীৰ ছাত্ৰক অপহৰণৰ অপচেষ্টা লামডিঙৰ হিন্দী প্ৰাথমিক বিদ্যালয়ৰ সন্মুখত এই ঘটনা বক্সাৰ যুৱতীক যৌন নিৰ্যাতন হীনা জোৱানৰ পাঠশালাৰ এখন হোটেলৰ বন্ধ কোঠাত আবদ্ধ যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ সিপাঝাৰ আৰক্ষীৰ জিম্মাৰ পৰা দুইচুৰে পলায়ন কৰিছে থানা থকাৰ সময়তে পলায়ন কৰাক লৈ প্ৰতিক্ৰিয়া ৰাইজৰ মাজত দুয়োজন আৰক্ষীৰ জিম্মা দিহীন কাণ্ডৰ দুই ধৰ্ষণকাৰী অধিক তথ্যৰ বাবে নগাঁও আদালতে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে ধৰ্ষণকাৰী ফৰিদুল ইছলাম আৰু গোলাবুদ্দিন আত্মসমৰ্পণ কৰিছিল দিহীন কাণ্ডৰ দুই লম্পতে দুই লম্পত ফাঁচীৰ দাবী তুলিছে থিংবাসীয়ে কাছাৰ লক্ষীপুৰৰ লেডিচৰা বাগিচাত বিদ্যুৎ সৃষ্টি শ্ৰমিকৰ মৃত্যু মৃত শ্ৰমিকজন ৰামাশংকৰ কোৱেৰী বিদ্যুৎ পৰিবাহী তাঁৰ সংস্পৰ্শলৈ অহাৰ তেই মৃত্যু খাবটিবলগীয়া হ'ল
আজিৰ হৈতে বিদায় লম। নমস্কাৰ।